ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। নমস্কার সকলকে মোৰ ইউটিউব চ্যানেললৈ পুনৰ পৰা স্বাগতম জনালোঁ। মই একোটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আজি হৈছে আমাৰ অসমীয়াৰ বিহু, ভোগালী বিহু, মাঘ বিহু। তো মোৰ ফালৰ পৰা সকলোকে বিহুৰ শুভেচ্ছা থাকিল। আৰু আজি বিহু বুলিয়ে মই এটা ভিডিঅ' বনাইছোঁ আপোনালোকৰ লৈ। আৰু আজি বিহু দিনাখন মই কি কি কৰিম আপোনালোকক সকলোখিনি দেখুৱাই যাম। বিহু ঘৰত ভোজ খাবলৈ যাম, পিঠাও বনাম, সকলোখিনি দেখুৱাম। ভিডিঅ'টো আগলৈ চাই থাকিব আৰু আশা কৰোঁ ভাল পাব আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই। মই ওলাই ৰেডি হ'লোঁ, মাও ওলালে, জেঠাই বৰমাচলত গুচিয়ে গ'লগৈ। মই মানে ভাত খাবলৈ ৰেডি হ'লোঁ আৰু এতিয়া গৈ থাকি মায়ে বোলে দৰজা মাৰিছোঁ। তো গাড়ী গৈ আছোঁ, ৰাস্তা বহুত দীঘল, ঘৰ হ'ব বহুত দূৰত মানে আৰু পথাৰখন, সেইকাৰণে গৈ আছোঁ। মা আৰু মই গাড়ী মায়ে ফোনত কথা পাতি পাতি গৈ আছে। ইমান দূৰ যে ৰাস্তা, মানুহবোৰ গৈ আছে দেখিছেনে? আমি আহি পাই গ'লোহি পথাৰত আৰু আমাৰ বিহু ঘৰটো বনাইছে দুইতলীয়া। মানুহ ৰখি আছে ৰাস্তাতে, আধা আধি খাই আছে, ৰখি আছে দেই ইয়াতে, আধা আধি খাই আছে। পুৰা দুইতলীয়া এখন বিহু ঘৰ। এইটো হৈছে মেজি। এয়া ভাত বিলাই আছে দেই, ভাত আহি আছে এতিয়া, ভাত দিছে, মায়ে খাবলৈ ষ্টাৰ্ট কৰিয়ে দিলে, শৰ্মা খোৱা ষ্টাৰ্ট কৰিয়ে দিলোঁ। এইটো হৈছে ব্ৰইলাৰ মুৰিগণ্ডা আৰু এটা কিবা মাছৰ গুড়ৰ গুণ্ডা হয় চাগে, মাছ আৰু খাহী মাংস, টেষ্টি হৈছে খানা বহুত। আমাৰ ভাত খোৱা হৈ গ'লগৈ আৰু অলপ দূৰ আগবাঢ়ি আহিছোঁ পথাৰ ফালেদি, আৰু দেখিছে নহয় কিমান দূৰ আহি গ'লো। সেই তাতে আছে ভাত খোৱা বাতি আৰু আমি আহি গ'লোঁ ইয়ালৈ, দুকৈমান ফটো উঠোঁ, ভিডিঅ' বনাওঁ বুলিয়ে অলপ আগবাঢ়ি আহিছোঁ। আৰু এয়া তাইকো লৈ আহিছোঁ, তাই মোক ভাবি দিয়ে গৈছে, তাই বোলে কথা ক'ব নোৱাৰে। আৰু ইয়াতে কোনোবাই খেতি কৰিছে, ঘৰো বনাই আছে, চাওকচোন এনেকুৱা খেতি কৰিছে, ঘৰো বনাইছে। আৰু লাহে লাহে কৈ এখন দুখনকৈ ঘৰ হৈ আহিছে আমাৰ পথাৰফালে মানুহবিলাকৰ। ভাল লাগে পথাৰফালে আহিলে মানে। আৰু এইবাৰ ৰাইজৰ লগত মোৰ লাষ্ট মানে খানা, আৰু মইতো মোৰ বিয়াই লয়, সেইকাৰণে ৰাইজৰ লগত মিলি খানাটো খাই দিলোঁ এইবাৰ। আৰু চাই থাকক আজি সন্ধিয়ালৈকে কি কৰি থাকোঁ। ফেমিলি আছে আৰু আমি আহিছিলোঁ গাঁৱৰ মাজে মাজে, আৰু এতিয়া আমি যাম ঘৰলৈ পথাৰৰ মাজে মাজে। আৰু এইটো ছাইডে গ'লেও আমাৰ ঘৰ ওলাব আৰু এইটো ছাইডে গ'লেও আমাৰ ঘৰ ওলাব, মানে আমি এইটো ছাইডে গ'লে এইটো খেলৰ মানে দুখন খেল থাকেতো গাঁৱত ৰাইজ, মানে এইটো ৰাইজৰ বিহু ঘৰখন দেখা পাওঁ, সেইকাৰণে আমি এইটো ছাইডে আহি আছোঁ আৰু এইটো ছাইডে আমি গৈ আছোঁ। আৰু এইফালে এখন বিহু ঘৰ বনাইছে, যোৱা নহ'লে আইও বুলিলোঁ, অকণমান জুম কৰি দিছোঁ বাৰু আপোনালোকক, জুমে হোৱা নাই, জুম কৰি দেখুৱাই দিছোঁ আপোনালোকক। এখন এখন বিহু ঘৰ হয়, আমি তালৈকে যোৱা নহ'লেই, এইফালে ফটো ভিডিঅ' বনাই থাকোঁতে গ'ল। চ' আমি গৈ আছোঁ ফিলৰ বিহু ঘৰটো দেখুৱাবলৈ কাৰণে। ছাগলীবোৰ আছে, এয়া ঘাঁহ খাই আছে। ৰাস্তাই ৰাস্তাই ভিডিঅ' কৰি ফটো উঠি উঠি আহি আহি পাইছোঁহি আৰু অলপ মানে গৈয়ে কি পাৰিম। চাওকচোন কৃষ্ণা বোলে আমাৰ এইটো চাৰিআলিতে ফাংচনো আছে আৰু আমি এয়া পাইছোঁহি আৰু অলপ অলপ আপোনালোকে দেখা পাইছোঁয়েই, দেখিছেনে বিহু ঘৰটো। আৰু গাঁৱৰে বোলে চিংগাৰটো কোনোবা গান গাব আজি ফাংচনত, এইটো এইটো ছাইডৰ হয়। আৰু মেজিটো দেখিছেনে ইমান ডাঙৰকৈ বনাইছে, ৰ'ব মই আপোনালোকক জুম কৰি দেখাওঁ, নাযাওঁ তাৰলৈকে। মেজিটো জুম কৰি বনাইছে এয়া বিহু ঘৰ। আৰু এয়া খেৰৰে কলগছ বনাইছে ধুনীয়া কৰি, পূৰা মাজত সোমাই গ'লোহি। আৰু এতিয়া গাঁৱৰ মাজে মাজে গৈ আছোঁ, তাই চাই থৈ দিছোঁ ভিডিঅ'ত উঠে। আৰু আজি লটাৰী খেলো আছে বোলে, তাতে বহি আছে, আপোনাক দেখা নহয় মোৰ ফোন আহি গ'ল কাৰণে, আৰু আগবাঢ়ি গুচিয়ে আহিলোঁ।
মই ঘৰ পালোহি আৰু তাইও গ'ল, আগবঢ়াই দিলোঁ অলপ। মই ঘৰত এতিয়া সোমাওঁ, অলপ গৰম লৈ ল'লোঁ তাইও খাই পেলাই সেইকাৰণে। মই এয়া ভিতৰত সোমাই গেটখন যাবলৈ আকৌ খুলিছোঁ, গেট খুলিব পাহৰিছোঁ, মানে এনেকুৱা হৈছে। মাহঁত কেতিয়াবা আহিলে মোৰহে অহা দেৰি হ'ল, অকণ মই ভিডিঅ' কৰি আছিলোঁ যে পথাৰৰ মাজত, গেটখন মাৰি দিছোঁ আৰু মই আহি গ'লোঁ। আৰু আপোনালোকক দেখাওঁ, গোপালে চুঙা পুৰিবলৈ কাৰণে বনাই থৈ গৈছে, চুঙা পিঠা পুৰিব লাগিব অলপ পিছতে, আৰু পিঠাও বনাব আছে। মই এয়া তেলপিঠা বনাবলৈ লৈছোঁ, বৰপিঠা নে তেলপিঠা? এতিয়া চৌকাত বৰপিঠা বনাবলৈ ৰেডি কৰিছে এয়া পিঠাগুড়ি। এতিয়া মায়ে বৰপিঠা বনাব। বৰপিঠা ফাৰ্ষ্ট ট্ৰাই কৰিছে, এইটো কেনেকুৱা হয়। চুঙা পিঠা বনাবলৈ ৰেডি কৰিছে কিষাণ আৰু খায়ে। আৰু ইয়াত তেল পিঠা বনোৱা হৈয়ে গ'লগৈ, এয়া তেল পিঠা হৈয়ে গৈছে, এয়া বনোৱা বনাই আছে। মই এতিয়া জেঠাই লগত চুঙা পিঠা বনাবলৈ যাওঁ। এতিয়া বাৰীত আলু ওলাইছে আৰু অলপ অলপ কৈছে ওলাইছে আৰু, দেখিছেনে যেতিয়া হৈ যাব কিমান যে ভাল লাগিব। আকৌ মোৰ বিয়া পাবহি আৰু বাৰীখন উঠাই দিয়া, উঠাই দিব লাগিব বাৰু ৰভা দিবলৈ কাৰণে। জেঠাইয়ে চুঙা পিঠা পুৰি আছে আৰু মই জেঠাইৰ ওচৰতে বহি আছোঁ, জুই পোৱা হৈছে, চুঙা পিঠা পুৰা হৈছে আৰু, মানে মোৰ ওচৰত জেঠাই পুৰি আছে, মই চাই আছোঁ। আৰু মই চুঙা পিঠা পুৰি আহিলোঁ আৰু ঘৰো বান্ধিলোঁ মই, আৰু এতিয়া অলপ কাম আছিলোঁ মোৰ ইয়াৰ লেপটপতে, মই অলপ কাম কৰি আছোঁ আৰু এই কামখিনি হোৱাৰ পিছত আকৌ পিঠা বনামগৈ। পিঠা বনাম আৰু গোটেইটো দেখুৱাম, চাই লাগিব। এতিয়া ঠাণ্ডা লাগিছে কাৰণে জেঠাইৰ লগতে জুই পুৱাই আছোঁ, আৰু জেঠাইয়ে চব্জিও কাটি আছিলে সেয়া আমাৰ। ফাইনেলি মোৰ পিঠা বনোৱা হৈ গ'ল কমপ্লিট, দেখিছে নহয়। মায়ে বনাই আছে হাঁহৰ মাংস, মাংস মায়ে বনাই আছে। এতিয়া আমাক হাঁহ মাংস হৈ গ'লগৈ বনোৱা।